এইবেলি মহাশিৱৰাত্ৰিত 30টা বছৰৰ পিছত সৃষ্টি হ'ব দুৰ্লভ যুগৰ। হয়তো ভাগ্য উজ্জ্বল হ'ব আপোনাৰো, কিয়নো শিৱৰ কৃপা থাকিব কেইটামান ৰাশিৰ জাতজাতিকাৰ ওপৰত। 19 ফেব্ৰুৱাৰীত পালন কৰা হ'ব শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি। পঞ্জিকা অনুসৰি এইবেলি মহাশিৱৰাত্ৰিৰ 30টা বছৰৰ পিছত সৃষ্টি হ'ব দুৰ্লভ। শিৱৰ কৃপা থাকিব কেইটামান ৰাশিৰ ওপৰত। পিছে কি কি ৰাশিৰ জাতজাতিকাই লাভ কৰিব সুফল জানো আহক। প্ৰথমটো ৰাশি মেঘ ৰাশি। 19 ফেব্ৰুৱাৰীৰ পৰা ভাগ্য খুলিব মেঘ ৰাশিৰ লোকসকলৰ। সকলো কামতে সুফল লাভ কৰিব জাতজাতিকাই। পৰিয়ালত সুখ বিৰাজ কৰিব 19 ফেব্ৰুৱাৰীৰ পৰা। কেৰিয়াৰত হ'ব উন্নতি। বাণিজ্য আৰু কৰ্মত লাভ কৰিব সুফল মেঘ ৰাশিৰ জাতজাতিকাসকলে। আনহাতে শিক্ষাৰ্থীৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত শুভ কাৰক হিচাপে দেখা দিছে মেঘ ৰাশিৰ লোকসকলৰ। দ্বিতীয়টো ৰাশি হৈছে বৃষ ৰাশি। বৃষ ৰাশিৰ লোকসকলৰ ভোলানাথৰ কৃপাত এইবেলি খোল খাব ভাগ্য। প্ৰমোশ্যন পাব চাকৰিত। ফচি থকা কাম সম্পূৰ্ণ হ'ব লোকসকলৰ। প্ৰেম প্ৰীতি আৰু পাৰিবাৰিক দিশত সুফল লাভ কৰিব বৃষ ৰাশিৰ লোকসকলে। শিক্ষাৰ্থীৰ ক্ষেত্ৰত, উচ্চ শিক্ষাৰ ক্ষেত্ৰত চিন্তা ভাৱনা বাঢ়িব, লগতে সুফল লাভ কৰিব বৃষ ৰাশিৰ শিক্ষাৰ্থীসকলে। বাণিজ্য আৰু কৰ্মতো লাভৱান হ'ব লোকসকলে। তৃতীয়টো ৰাশি হৈছে মিথুন ৰাশি। মিথুন ৰাশিৰ ওপৰতো এবাৰ শিৱৰ কৃপা পৰিব। মিথুন ৰাশিৰ লোকসকলৰ ভাগ্য উজ্জ্বল হ'ব 19 ফেব্ৰুৱাৰীৰ পৰা। পুৰণা বেমাৰত ভুগি থকা মিথুন ৰাশিৰ লোকসকলে পাব সুফল। চাকৰি প্ৰত্যাশীসকলৰ বাবেও এই সময় অতিকৈ উপযোগী। উন্নতি কৰিব কেৰিয়াৰৰ ক্ষেত্ৰত। জাতজাতিকাই লাভ কৰিব নতুন চাকৰিৰ প্ৰস্তাৱ। লগতে কৰ্ম আৰু বাণিজ্যত উন্নতিৰ যুগ মিথুন ৰাশিৰ লোকসকলৰ। বিদ্যাৰ্থীৰ প্ৰতিযোগিতাৰ মনোভাৱ বৃদ্ধি পাব। শিল্পী, সাহিত্যিক, সংবাদকৰ্মী, সাংস্কৃতিক কৰ্মীৰ শুভ কাৰক হিচাপে দেখা দিছে মিথুন ৰাশিৰ লোকসকলৰ। আনহাতে আন এক গুৰুত্বপূৰ্ণ ৰাশি হৈছে তুলা ৰাশি, যি ৰাশিত শিৱৰ কৃপা পৰিছে অলেখ। মহাশিৱৰাত্ৰিৰ পিছৰে পৰা তুলা ৰাশিৰ লোকসকলৰ মানসিক শান্তি অতিকৈ লাভ কৰিব। শাৰীৰিক আৰু মানসিক শান্তি দুয়োটাতে লাভ কৰিব অলেখ সুখ। আৰ্থিক উন্নতি, বেংক বেলেঞ্চ বৃদ্ধি পাব তুলা ৰাশিৰ জাতজাতিকাসকলৰ 19 ফেব্ৰুৱাৰীৰ পৰা। শিক্ষাৰ্থীৰ ক্ষেত্ৰত উচ্চ শিক্ষাত শুভ কাৰক হিচাপে দেখা দিছে মহাশিৱৰাত্ৰিৰ পিছৰে পৰা। ৰাজনীতিক, সমাজ সেৱাৰ লগত জড়িত সকলো লাভ কৰিব শুভ ফল। বাণিজ্যিক আৰু কৰ্মক্ষেত্ৰত উন্নতি লাভ কৰিব তুলা ৰাশিৰ লোকসকলে। আৰু এই সমূহ তথ্য জ্যোতিষশাস্ত্ৰ মতে প্ৰকাশ হোৱা তথ্য। আগন্তুক 19 ফেব্ৰুৱাৰীত পালন কৰা হ'ব পঞ্জিকা অনুসৰি শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি। আৰু এইবেলি মহাশিৱৰাত্ৰিৰ 30টাকৈ বছৰৰ পিছত সৃষ্টি হয় এই দুৰ্লভ যুগ। আৰু এই দুৰ্লভ যুগৰ হয়তো ভাগ্য উজ্জ্বল হ'ব আপোনাৰো। যদিহে এই 4টা বিশেষ ৰাশিৰ জাতজাতিকা আপুনিও, তেন্তে আপোনাৰো ভাগ্য নিশ্চয় খোল খাব। নিউজ ডেস্ক, এনি টাইম 24।